পাই গৈছে আৰু কুকাৰ ইঞ্জিনে বৰবাদ আৰু এইবোৰ এইটো এনে খেলিছে বেকাৰ ভাল পুৰণা ৰাইডাৰ হয় ভাল চলায় বহুত ভাল চলায় কুকাৰ কাৰণে ইয়াতে বৰবাদ হৈ গৈছে চবেই নোৱাৰে এইবিলাক আমাৰ জন্মৰ আগৰ পৰা খেলি অহা মানুহ ইও আমাৰ লগতে প্ৰায় আমি সেই টাইমত কি কৰোঁ জানো নাই তোমাৰ গাৰ্ড নাই ফুটবলৰ যে